এয়া আকাশবাণী গুৱাহাটীৰ মহাবাহু। এতিয়া আগবঢ়াইছো চলন্তিকা। নমস্কাৰ শ্ৰোতাসকল, আজিৰ চলন্তিকালৈ আপোনালোকক স্বাগতম। আজিৰ অনুষ্ঠানত শুনক, আই ফ্লু আৰু ইয়াৰ প্ৰতিৰোধ সন্দৰ্ভত নগাঁও চিকিৎসা মহাবিদ্যালয় হাস্পতালৰ অধীক্ষক তথা চকু ৰোগ বিশেষজ্ঞ ডাক্তৰ কবীন্দ্ৰনাথ শৰ্মাৰ সৈতে হোৱা সাক্ষাৎকাৰ। সাক্ষাৎ গ্ৰহণ কৰিছে মানৱ প্ৰতিম শৰ্মাই। নমস্কাৰ শ্ৰোতাসকল, আকাশবাণীৰ চলন্তিকা অনুষ্ঠানলৈ আপোনালোকক আদৰণি জনালোঁ। আজি আমাৰ সৈতে টেলিফোনত সংযুক্ত হৈছে নগাঁৱৰ পৰা ৰাইজৰ আগশাৰীৰ চকু ৰোগ বিশেষজ্ঞ ডক্টৰ কবীন্দ্ৰ শৰ্মা ডাঙৰীয়া। আমি তেখেতৰ পৰা বৰ্তমান আই ফ্লু বুলি যিটো চৰ্চা লৈ আহিছে, চকু জ্বৰ আই ফ্লু নাম দিয়া হৈছে, এই বিষয়ে কথা পাতিম। এয়া আচলতে কিমান শংকাৰ কাৰণ বা ইয়াক কিদৰে প্ৰতিৰোধ কৰিব পাৰি? ডক্টৰ শৰ্মা ডাঙৰীয়া, আপোনাক আদৰণি জনালোঁ। নমস্কাৰ। হয়, প্ৰথমে আপোনাৰ পৰা জানিব বিচাৰিছো, আই ফ্লু কিমান বিপদজনক বা ইয়াৰ শংকাৰ কাৰণ আছে নেকি? এতিয়া সম্প্ৰতি যিটো আমাৰ আই ফ্লু বুলি যিটো বেমাৰটো হৈছে, এইটো আচলতে আচল নামটো হৈছে তাৰ কনজাংটিভাইটিছ। কনজাংটিভাইটিছ আমাৰ ডাক্তৰী ভাষাত কোৱা বা মেডিকেলৰ ভাষাত কোৱা হ'ব তাক কনজাংটিভাইটিছ বুলি। এইটো আই ফ্লুটো কিছুমানে পিংক আই বুলিও কয়, কাৰণ চকুৰ যিটো বগা অংশ আছে বগা অংশটো ৰঙা হৈ যায়, সেইকাৰণে পিংক আই বুলিও কয়। এনেইতো আমাৰ অসমীয়াত বোধ কৰি ইয়াক চকু নমা বুলি কয়, কিছুমানে চকু উঠা বুলি কয়, কিছুমানে জয়বাংলা বুলিও কয়। একচুৱেলি এইটো এটা ভাইৰাছৰ দ্বাৰা হোৱা সংক্ৰমণ। এইটো কনজাংটিভাইটিছটো আচলতে ভাইৰাছৰ কাৰণে হ'ব পাৰে, বেক্টেৰিয়া আদি কাৰণে হ'ব পাৰে। আমাৰ সেই চকুৰ বগা অংশ যিটো বগা অংশ আছে সেইটো ইনফেকচন হয়, ইনফেকচন হৈ পেলাই ই ৰঙা পৰি উঠে। ইয়াৰ বাকী লক্ষণসমূহ হৈছে, যদি ভাইৰেল কনজাংটিভাইটিছ হয় সাধাৰণতে সেইটোত মানে চকুৰ পৰা কেৱল পানী ওলাই থাকে, চকুটো খচখচাই থাকে, চকুৰ ভিতৰত কিবা এটা থকা যেন লাগিব, কেতিয়াবা ক'ব তেওঁলোকে চকুটো জ্বলা পোৰা কৰিছে, আৰু অলপ লাইটৰ পোহৰত অকণমান অসুবিধা হয়। কিন্তু তাৰ লগতে যদি বেক্টেৰিয়েল সংক্ৰমণ হয় তেতিয়া আকৌ কিন্তু চকুৰ পৰা পানী নহয়, তেতিয়া হালধীয়া হালধীয়া ধৰণৰ আমাৰ ফেচ কৰি ওলাবলৈ লয় আৰু চকুটো ৰাতিপুৱা শুই উঠিলে চকুটো বান্ধি ধৰে। আৰু এইটো হৈছে ইয়াৰ লক্ষণ। এতিয়া কথা হৈছে কি, এইটো বেমাৰ হলে মানুহে ভয় খাব নালাগে বা তেনেকুৱা একো কৰিব নালাগে, কিন্তু আচল কথা হৈছে আমি সচেতন হ'ব লাগিব আৰু ততালৈকে ডক্টৰৰ পৰামৰ্শ ল'ব লাগিব। এইটো এনেই সাধাৰণতে খুব ডাঙৰ সংক্ৰমণ নহয়, মৃদু সংক্ৰমণে, কিন্তু এনেই এইটো ছেল্ফ লিমিটিং ডিজিজ বুলি কওঁ, যে এইটো 10-15 দিনৰ ভিতৰত এইটো ভাল হৈ যায়। কিন্তু কথা হৈছে কি, এই বেমাৰটো হ'লে তাৰ লগতে ভাইৰাছ যদি ইনফেকচন থাকে তাৰ লগত আকৌ বেক্টেৰিয়াৰ দ্বাৰা আকৌ সংক্ৰমিত হ'ব পাৰে, সেইকাৰণে আমি তাত ট্ৰিটমেণ্ট কৰিব লগা হয়। আৰু এনেই এইটো কোনো নতুন বস্তু নহয়, আচলতে আমি এই বাৰিষা ছিজনত যিটো আমাৰ বাৰিষা ঋতু ঋতু হয় বাৰিষা ঋতু সময়ত সাধাৰণতে এই চকুৰ বেমাৰটো খুব কমন বস্তু, কিন্তু এইবাৰ মানে গোটেই দেশতে সাংঘাতিক ধৰণে সংক্ৰমিত হৈছে। এইটো খুব বেছিকৈ বেছিকৈ হৈছে, আগতেও থাকে কিন্তু ইমান বেছি হয়তো হ'লে নাযায়, এতিয়া সমগ্ৰ দেশতে হৈছে, আমাৰ অসমতো গোটেই বিভিন্ন জেগাত খুব বেছিকেই এইটো হৈছে। বিশেষকৈ আমি আউটডোৰ যেতিয়া পেচেণ্ট চাওঁ, এতিয়া আমাৰ প্ৰায় এক তৃতীয়াংশৰ পৰা প্ৰায় আধা শতাংশ মানে আমাৰ মানে 50% আমি আই ফ্লু কেছটো পাই আছো, আই ফ্লু মানে কনজাংটিভাইটিছ আহি আছে। এইটো কথা হৈছে কি, এইটো খুব ওচৰৰ বেমাৰ, এটাই প্ৰব্লেম, খুব ওচৰৰ বেমাৰ। এইটো মানে সাধাৰণতে পেট বাই ফমাইচ বুলি কওঁ, ফমাইচ মানে কি হয়, ৰোগীয়ে ব্যৱহাৰ কৰা কাপোৰ কানি, ৰোগীয়ে কোনোবা যদি কনজাংটিভাইটিছ হৈছে তেওঁ ব্যৱহাৰ কৰা টাৱেল ধুমাল আদি যদি ঘৰৰ আন এজনে ব্যৱহাৰ কৰে তেতিয়াহ'লে তেওঁলোকৰ লগে লগে বেমাৰটো কোচৰে। আৰু যদি কেতিয়াবা কি হয়, ৰোগীজনে চকুটো চুইছে, চকুটো চুই পেলাই আকৌ তেওঁ দুৱাৰৰ হাতলডাল চুইছে, টেবুলখন চুইছে, এতিয়া আকৌ ভাল মানুহ এজনে সেইখন চুৰে, চুই পেলাই তেওঁ যদি হাতখন নুধুৱে, নুধুৱে আকৌ নিজৰ চকুত যদি চুই দিয়ে, তেতিয়াহ'লে সেই দ্বাৰা তেওঁৰ দ্বাৰা সংক্ৰমিত হৈ যায়। সেইকাৰণে আপোনালোকে দেখিব স্কুলবিলাকত যেতিয়া আৰম্ভ হয় খুব স্পীডত সেইটো স্প্ৰেড কৰি যায়, সংক্ৰমিত হয়। আৰু মানে যেনেকে অফিচবিলাকতো, অফিচতো যদি এজনৰ হয় তেতিয়া বাকীবোৰ মানে সংক্ৰমিত হোৱাৰ খুবেই হেৰি থাকে। গতিকে আমাৰ কথা হ'ল, যদি বিশেষকৈ স্কুলৰ ল'ৰা ছোৱালীবোৰ যদি ইয়াৰ দ্বাৰা সংক্ৰমিত হৈছে তেতিয়াহ'লে তেওঁলোকৰ অন্তত 7 দিন বা 10 দিনলৈ তেওঁলোকৰ স্কুলৰ পৰা সাধাৰণতে যাব নালাগে, তেওঁলোকে নিজকে থকাই ভাল। এনেকে অফিচ কাছাৰী মানে যিসকল মানে এডাল্ট মানুহ আছে, ডাঙৰ মানুহ আছে, তেওঁলোককো অফিচ কাছাৰী কমচে কম 3 দিন বা 5 দিনমান তেওঁলোকে ছুটি লোৱাটো ভাল, কাৰণ তেওঁৰ দ্বাৰা নহ'লে আন এজন সংক্ৰমিত হোৱাৰ খুবেই আশা থাকে। ইয়াক সংক্ৰমণ কিদৰে ৰোধ কৰিব পাৰি? ধৰক আপুনি ছুটিৰ কথা পালে বা আঁতৰত থকাৰ কথা কৰে, যিজন ব্যক্তি হয় তেওঁলোক মানে কোৱাৰেণ্টিনৰ দৰে থাকক, নিজৰ ঘৰতে থাকক, এয়া এটা উপায় হ'ব পাৰে, কিন্তু আন কি পদ্ধতি আছে যাৰ দ্বাৰা এই সংক্ৰমণ ৰোধ কৰিব পাৰি? হয়, এতিয়া কথা আছে সংক্ৰমণ ৰোধ কৰিবৰ কাৰণে কি কৰিব লাগিব। এতিয়া ধৰক আপোনাৰ ঘৰত এজনৰ
কিবা কয় আইফ্লুয়ে দেখা দিলে বা ভেজা ডিভাৰে যিটো বেমাৰ দেখা দিলে তেতিয়াহ'লে তেখেতে ব্যৱহাৰ কৰা কাপোৰ কানিবোৰ সদায় তেওঁলোকে আঁতৰাই ৰাখিব লাগিব। সেইটো বেলেগে আৰু ঘৰৰ বাকীবোৰ মানুহে কোনেও ব্যৱহাৰ কৰিব নালাগিব। তেওঁ কাপোৰ কানিবোৰ সদায় চেপাৰেটকৈ ৰাখিব লাগিব সেইবোৰ, আৰু তেওঁ মানে সাধাৰণতে যিমান পাৰে তেওঁৰ হাতখন যিমান পাৰে ধুই থাকিব দিব যাতে আৰু চকুত যাতে তেওঁ হাত নিদিয়ে। কাৰণ তেওঁ চকুত হাত দিয়াৰ পিছত তেওঁ যদি সেই হাতখন নুধুৱে, নোধোৱাকৈ বেলেগ চকী টেবুল আদি চুৱে আৰু বেলেগ ঘৰৰ গাঁঠিবিলাক মানুহেও সেই চকী টেবুল চুলে বা দৰ্জৰ হাতলডালে চুলে তেতিয়া যদি তেওঁলোকেও হাতখন নুধুৱে তেতিয়াহ'লে ক'ব নোৱাৰাকৈ যদি চকুত হাতটো দিয়ে সেই হাতৰ পৰা তেওঁলোকৰ তাৰ সংক্ৰমিত হ'ব পাৰিব। গতিকে এই বস্তু সদায় সাৱধান হ'ব লাগিব এইখিনি বস্তু, আৰু বিশেষকৈ হাতখন আপুনি যিমান পাৰে ধুই থাকিব লাগিব, যিমান পাৰে ধুব আৰু চকুত হাতখন একেবাৰে নিনিব। মেইন কথা আচল কথাটোৱে হৈছে যে চকুত হাতখন দিব নালাগিব, কাৰণ চকুত হাতখন দিলেহে আপোনাৰ বাহিৰৰ সংক্ৰমিত হ'ব পাৰিব। এই বেমাৰটো যদি ট্ৰিটমেণ্টটোৰ কথা চাবলৈ যায় আপুনি, ট্ৰিটমেণ্টটো বৰ খুব ডাঙৰ হেৰি নহয়। সাধাৰণভাৱে আমি চকুত কিছুমান আৰ্টিফিচিয়েল টিয়াৰ থাকে, আৰ্টিফিচিয়েল টিয়াৰ দিওঁ আৰু আচলতে ভাইৰাছৰ কাৰণে আমি এণ্টিবায়'টিক একো দিব লগা নহয়, কিন্তু আমি তথাপি এটা এণ্টিবায়'টিক দিয়া বিচাৰোঁ কিয়, সাধাৰণতে কি হয় ভাইৰেল ইনফেকশ্যনবিলাক হ'লে কেতিয়াবা তাৰ লগত বেক্টেৰিয়াৰ দ্বাৰা আকৌ সংক্ৰমিত হ'ব পাৰে, ভাইৰেলৰ লগতে বেক্টেৰিয়েল সংক্ৰমণ হয়। সেই বেক্টেৰিয়েল সংক্ৰমণটো ৰোধ কৰিবৰ কাৰণে আমি এণ্টিবায়'টিক আদ্যপ এটা সাধাৰণতে আমি যোগ কৰি দিওঁ, আৰু কেতিয়াবাতো মানে এষ্ট্ৰিনজেন্ট বা ভেছ কনষ্ট্ৰিক্টৰ বুলি কয় সেই দৰৱবিলাকো আমি কেতিয়াবা দিব লগা হয়। সাধাৰণতে মানুহবোৰৰ এটাই মই তেওঁলোকক অনুৰোধ কৰোঁ, যদি চকুৰ অসুখ হৈছে তেতিয়া তেওঁলোকে সদায় চিকিৎসকৰ পৰামৰ্শ দিয়ক। কিন্তু আমাৰ ক্ষেত্ৰত কি হয়, সাধাৰণতে জনসাধাৰণে গৈ পেলাই ফাৰ্মাচী এখনলৈ যায়, গৈ পেলাই কয় যে মোৰ চকুটোত ৰঙা পৰিছে কিবা এটা দৰৱ দিয়ক, আৰু তেতিয়া মানে সেই বহুত ক্ষেত্ৰত ফাৰ্মাচিষ্টজনে একো নহ'ব নিচিনাকে এণ্টিবায়'টিকৰ লগতে ষ্টেৰইড দৰৱ এটা লগত দি দিয়ে, এণ্টিবায়'টিক ষ্টেৰইড কম্বিনেশ্যন এটা দিয়ে, আৰু সেইটোৱে সাধাৰণতে চকুত বৰ অপকাৰ কৰে। কাৰণ প্ৰথম অৱস্থাত যদি সেইটো দিয়া যায় সেইটো ইনফেকশ্যনটো বেছি হৈ যোৱাৰ সম্ভাৱনা থাকে আৰু এইটো ক্ৰনিক হৈ যোৱাৰ সম্ভাৱনা থাকে। কাৰণ যেতিয়া ষ্টেৰইডটো আঁতৰাই দিয়া যায় তাৰপিছত আকৌ পুনৰাই ইনফেকশ্যন হোৱাৰো চান্স থাকে। গতিকে সেইবোৰ কাৰণে সাধাৰণতে আমি গ'লে সদায় চিকিৎসকৰ ওচৰ চাপিব লাগে আৰু তেওঁলোকৰ পৰামৰ্শ ল'ব লাগে, আৰু তেতিয়া আপোনালোকে দেখিব এইটো 10-15 দিনৰ ভিতৰত সুন্দৰকৈ ঠিক হৈ যাব, একো ভয় কৰিব লগা নাই। আৰু যদি বেছি হয় তেতিয়াতো সেইটো তেনেহ'লে চিকিৎসাটো বেলেগ হয়, কেতিয়াবা হয়তো খুব বেছি তেওঁ যদি প্ৰথম অৱস্থাতে যদি চিকিৎসা নকৰে তেতিয়াহ'লে কিন্তু এটা কথা হয় চকুৰ, এতিয়া কনজাংটিভাইটিছৰ কাৰণে আমাৰ চকুৰ দেখাৰ কোনো সমস্যাৰ সৃষ্টি নহয়, কিন্তু যদি তেওঁলোকে সেইটো অৱজ্ঞা কৰে, অৱজ্ঞা কৰি কোনো দৰৱ চৰব ব্যৱহাৰ নকৰে বা তেনেকে ৰাখে, কেতিয়াবা গৈ চকুৰ আমাৰ সন্মুখৰ যিখন স্বচ্ছ আৱৰণ আছে কৰ্ণিয়া বুলি কওঁ, সেই কৰ্ণিয়াখনত গৈ পেলাই ঘা লাগি যাব পাৰে, আৰু কৰ্ণিয়া যদি ঘা লাগি যায় তেতিয়াহ'লে কিন্তু ঘাটো যদি ভাল হ'ব, ভাল হয় সেইটো চকুৰ আপোনাৰ মণিটো বগা হৈ যাব, চকুৰ স্বচ্ছ আৱৰণখিনি বগা এটা অংশ হ'লে তেতিয়াহ'লে কিন্তু তেওঁ দেখাৰ সমস্যা দেখা দিব। গতিকে আমি খুব সাৱধান হ'ব লাগিব আৰু লগে লগে চিকিৎসকৰ পৰামৰ্শ ল'ব লাগিব। হয়, মই জানিব বিচাৰিছো যে ভাৰতবৰ্ষৰ বিভিন্ন ৰাজ্যত বৰ্তমানে এই ৰোগটো দেখা দিছে, অসমৰ বিভিন্ন ঠাইত হৈছে, একেলগে ইমানবোৰ অঞ্চলত একে সময়তে এই ৰোগ বিয়পাৰ কাৰণ কি হ'ব পাৰে বুলি আপুনি ভাবে চকুৰ বিশেষজ্ঞ হিচাপে? দ্বিতীয়তে কোন ধৰণৰ ব্যক্তি এই ৰোগত সহজে আক্ৰান্ত হ'ব পাৰে? এতিয়া কথা হৈছে কি, এই বেমাৰটো আচলতে কোনো এটা ডাঙৰ বেমাৰ নহয়, সদায় আমাৰ এই ৰেইনি ছিজনটো যিটো আমাৰ মানে বাৰিষা বতৰৰ সময়ছোৱাত আমাৰ এই বেমাৰটো সাধাৰণতে দেখা দিয়ে। কিন্তু এইবাৰ কথা হৈছে কি, এই যিটো ধৰক ভাইৰাছৰ পৰা সংক্ৰমিত হৈছে সেই ভাইৰাছটোৰ যে তেওঁলোকৰ সংক্ৰমণ ক্ষমতাটো খুব বেছি হৈছে, সেইকাৰণে তেওঁলোকে খুব স্পীডত স্প্ৰেড কৰিছে। যেনেকৈ আমাৰ কভিড বেমাৰটো এসময়ত সাংঘাতিক ধৰণে স্প্ৰেড কৰি গৈছে মানুহৰ মাজত, সেই তেনেকুৱা ধৰণে ইও মানে সেইকাৰণে ইয়াৰ স্প্ৰেড হোৱাৰ ক্ষমতাটো খুব বেছি, তেওঁলোকে সেইকাৰণে এই বেমাৰটো ভাৰতৰ গোটেই বিভিন্ন ৰাজ্যত ই দেখা দিছে। যিহেতু আপুনি গম পাইছে নিশ্চয় নৰ্থত বিশেষকৈ দিল্লী আদি অঞ্চলত খুব বেছিকৈ এইটো সমস্যাৰ সৃষ্টি হৈছে। আমাৰ অসমতো বিভিন্ন জেগাত ইতিমধ্যে এই বেমাৰটোৱে ভালকৈ দেখা দিছে, কিন্তু এই আগতেও হয় কিন্তু এইবাৰ তাৰ মানে ভাইৰাছটোৰ যিটো মানে ক্ষমতা ইনফেকশ্যন কৰাৰ ক্ষমতা সেই ক্ষমতাটো বহুত বেছি, সেইকাৰণে সি মানে মানুহক দেখা দিব হেৰি কৰিছে। এইটোতো প্ৰথম কথা, ছেকেণ্ড দ্বিতীয়টো কথাটো আপুনি যদি কৈছে কোনবোৰ মানুহক সাধাৰণতে এই ইনফেকশ্যনটো হ'ব পাৰে, আচলতে যিকোনো মানুহৰ ক্ষেত্ৰতে ইনফেকশ্যনটো হ'ব পাৰে, কিন্তু ধৰক আপোনাৰ ডায়েবেটিছ থকা মানুহ, যাৰ মানে ডায়েবেটিছ আদি থকা মানুহ, যাৰ মানে আৰু বয়সীয়া মানুহসকলৰ যিবিলাকৰ মানে ৰোগ প্ৰতিৰোধ ক্ষমতাটো অলপ কম, আৰু শিশুসকলৰ বিশেষকৈ শিশুসকলৰো যাৰ ৰোগ প্ৰতিৰোধ কৰাৰ ক্ষমতাটো মানে ডাঙৰ মানুহতকৈ যাৰ অলপ কম, সেই তেনেবোৰ মানুহ সাধাৰণতে অলপমান বেছি সাৱধানে থকা ভাল। কিন্তু এইটো কথা নহয় যে কিন্তু ই সকলো ধৰণৰ মানুহকে আক্ৰমণ কৰিছে, কিন্তু তেওঁলোকৰ ক্ষেত্ৰত বিশেষকৈ অলপ তেওঁলোক বেছি সাৱধান হোৱাটো দৰকাৰ। আৰু দ্বিতীয়তে এই ৰোগৰ আধৰি আমি আন এক বিষয় আপোনাৰ পৰা জানিব বিচাৰিছোঁ, আন এক প্ৰশ্ন জানিব বিচাৰিছোঁ যে বৰ্তমান খুব এই বিষয়টো চৰ্চিত হৈছে, বৰ্তমানেই নহয় যোৱা কিছুদিন ধৰি পিনে চৰ্চাত আছে যে
সকলে জানিব বিচাৰে যে বৰ্তমান স্মাৰ্টফোন আমি সকলে মোবাইল অধিক সময়ৰ বাবে মোবাইল ব্যৱহাৰ কৰোঁ বিভিন্ন চিনেমা আদি অতিথি আদি আমি মোবাইলত চাওঁ লেপটপ বা কম্পিউটাৰ ব্যৱহাৰ কৰোঁ বিশেষকৈ স্কুলীয়া ছাত্ৰ ছাত্ৰী আদিৰ ক্ষেত্ৰতে হওক বা প্ৰাপ্তবয়স্ক ব্যক্তিৰ ক্ষেত্ৰতে হওক অধিক সময় মোবাইল ব্যৱহাৰ কৰিলে ছ'চিয়েল মিডিয়া মোবাইলত ব্যৱহাৰ কৰিলে অতিথিয়ে চিনেমা চিৰিয়েল আদিবোৰ চালে চকুৰ ৰোগে দেখা দিয়ে নেকি আসল কথা কথাটো হৈছে এনেকুৱা মোবাইল বা আপোনাৰ লেপটপ ইত্যাদি বহুত সময়তে ব্যৱহাৰ কৰিলে আপোনাৰ চকুত খুব জোৰ পৰে আমাৰ চকুত খুব আই ষ্ট্ৰেইন হয় চকুত খুব জোৰ পৰে আচলতে যদি সেইকাৰণে আমি কণ্টিনিউ চাবলৈ সদায় মোবাইলটো একেচাৰি বহুত সময় ধৰি চাব নালাগে তেওঁলোকে যদি মোবাইল চাইছে বা লেপটপতো কাম কৰিছে অলপ সময় মাজে মাজে তাৰ মাজত অলপ জিৰণি ল'ব লাগে জিৰণি লৈ তাৰ মাজতে কাম কৰিব লাগে তেনেকুৱাকৈ কৰিব লাগে তেতিয়াহ'লে আপোনাৰ এই সমস্যাৰ সৃষ্টি নহ'ব কাৰণ এতিয়া আমাৰ এতিয়া কম্পিউটাৰ আই ভিশ্যন চিনড্ৰম বুলি বস্তু এটা আহি গৈছে এইবিলাকৰ কাৰণে আচ্ছা আৰু এটা কথা আছে যে এতিয়া যে আপোনাৰ চকুৰ যিটো আইপ্ৰুভ হৈছে এইটো কাৰণে যে মানুহে বহুতে ভাবিছে যে একেবাৰে মই কম্পিউটাৰ মোবাইল ইত্যাদি একদম ব্যৱহাৰ কৰিব নোৱাৰিম এনেকুৱাও নহয় কিন্তু তেওঁ যদি চকুত খুব বেছি চিভিয়াৰ ইনফেকশ্যন হোৱা নাই তেনেহ'লে তেওঁলোকে মোবাইল বা লেপটপ ব্যৱহাৰ কৰিব পাৰিব কিন্তু বহুত সময় ধৰি নকৰিব কম সময় ধৰি ব্যৱহাৰ কৰক এনেকুৱা কথা নহয় সেইটো কৰিব পাৰিব তেওঁলোকে কিন্তু কম সময় ধৰি ব্যৱহাৰ কৰিব এনেও নৰ্মেল ক্ষেত্ৰতো আমি বহুত সময় ধৰি এইবোৰ ব্যৱহাৰ কৰা ঠিক নহয় আৰু কৰিলে আমাৰ চকুৰ বিভিন্ন সমস্যাৰ সৃষ্টি হয় যেনে চকুৰ আমাৰ যদি বহুত সময় ধৰি আমি ব্যৱহাৰ কৰি থাকোঁ আমাৰ চকু যদি ভাৰী হৈ যায় ভাৰী ভাৰী লাগে চকুটো জ্বলা পোৰা কৰে তেনেকুৱা ধৰণৰ বহুত সমস্যা আৰু কেতিয়াবা মূৰৰ বিষ হয় ইত্যাদিবোৰ সমস্যাৰ সৃষ্টি হয় গতিকে আমি যিমান পাৰোঁ সেইবিলাকৰ পৰা বেছি সময় ধৰি ইউজ কৰাটো খুবেই ঠিক নহয় সেই ক্ষেত্ৰত মানে সৰু ল'ৰা ছোৱালীৰ ক্ষেত্ৰত মাক বাপেকে এই ক্ষেত্ৰত চকু দিয়াটো ভাল আৰু আমি যিসকলে অনবৰত কম্পিউটাৰত কাম কৰিব যিসকলেতো কিছুমানে কম্পিউটাৰত কামেই কৰিব লগা হয় তেওঁলোকে সেই কামেই কৰে তেওঁলোকৰ ক্ষেত্ৰতো হয় কি তেওঁলোকে অকণমান মাজে মাজে জিৰণি লৈ কাম কৰিব লাগে আৰু দৰকাৰ হ'লে তেওঁলোকে চকুত লুব্ৰিকেটিং আই ড্ৰপ ৰাখিব লাগে মাজে মাজে চকুত দি থাকিলে তেওঁলোকে যথেষ্ট আৰাম পাব এই ক্ষেত্ৰত হয় আৰু শেষত বৰ্তমান যিটো আইফোনৰ প্ৰশ্নৰে আপোনাৰ পৰা সামৰণি মাৰিব বিচাৰিছো যে কিছুদিন পূৰ্বে আমি কভিডৰ পৰিৱেশ দেখা পালোঁ কভিডত যথেষ্ট সংখ্যক ব্যক্তিৰ দুৰ্ভাগ্যজনে মৃত্যু হৈছিলে বাৰু আইফ্ৰুট চকুৰ জ্বৰত এই সম্ভাৱনা নিশ্চয়কৈ নাই এতিয়ালৈকে কোনো মৰ্টেলিটি ৰেট বা চকুৰ জ্বৰৰ কাৰণে কোনো লোকৰ মৃত্যু হৈছে এই ধৰণৰ তথ্য আমি লাভ কৰা নাই চাৰিগতে কিন্তু এই সংক্ৰমণ বৃদ্ধি হ'ব পাৰে নেকি আৰু যদি আমি যদি সচেতন নহওঁ এই ক্ষেত্ৰত আমি যদি এবাৰ আপুনি যদি কৈছে যে চকুটো মানুহ বাৰু কভিডৰ দৰে তেনেকুৱা যিকোনো মানুহ নমৰে বা তেনেকুৱা নহয় কিন্তু যদি আপুনি সচেতন নহয় যদি চকুযোৰে যদি আমি লগে লগে চিকিৎসাৰ ব্যৱস্থা নকৰোঁ কিন্তু চকুযোৰ যদি ইনফেকশ্যনটো বহুত বেছি হয় বহুত বেছি মই ইতিমধ্যে কৈছোঁ যে চকুযোৰ ঘাঁ হৈ যাব পাৰে চকুৰ সন্মুখৰ মণিটো যদি কৰ্ণীয়া বুলি যি অংশ আছে সেই কৰ্ণীয়া যদি সংক্ৰমণ হয় আলটিমেটলি চকুত দেখাটো কমি যাব পাৰে আৰু কেতিয়াবা এনেকুৱা হয় যে এই সংক্ৰমণ চকুৰ পিছফালৰ পৰা পিছলৈ গুচি যাব পাৰে যিটো আমি চেলুলাইটিছ বুলি কওঁ অভিধান চেলুলাইটিছ সেইবোৰ হ'লে কিন্তু এসময়ত চকুযোৰি আপোনাৰ নষ্ট হৈ যোৱাৰো সম্ভাৱনা থাকে সেইটো মই মানে বেছি এক্সট্ৰিম হেৰি ক্ষেত্ৰত কৈছোঁ যদি মানুহে কোনেও যদি একেবাৰে গুৰুত্ব নিদিয়াকে এইবিলাকত গুৰুত্ব নিদিয়ে গুৰুত্ব নিদিয়াকৈ যদি চিকিৎসাৰ কোনো হেৰি নকৰে তেতিয়া যদি আৰু সংক্ৰমণ বহুত বেছি হৈ যায় তেতিয়াহ'লে তেওঁ কিন্তু এসময়ত চকু যদি হেৰুৱাব লগা অৱস্থা এটাও হৈ যাব পাৰে গতিকে এনেই আপুনি ইয়াৰ পৰা কোনো মানুহৰ মৃত্যু হওক বা তেনেকুৱা কথা নহয় কিন্তু চকু যদি ভালে ৰাখিব হ'লে আপুনি সদায় সচেতন হ'বই লাগিব আৰু মানে দৰকাৰ হ'লে চিকিৎসকৰ পৰামৰ্শ ল'ব লাগিব বা আপুনি তাৰ পৰা হাত সাৰি থাকিব হ'লে যিবিলাক দৰকাৰী কথা মই ইতিমধ্যে ক'লো যে সঘনাই হাত ধুই থাকিব হাতখন ধুব এতিয়াও হাতখন চকুলৈ নিনিব চকুলৈ নিব এই কথাটো সদায় মনত ৰাখিব লাগিব চকুত যদি হাতখন দিয়ে কাৰণ ক'ব নোৱাৰোঁ কিবা এজন মানুহে ইনফেক্টেড মানুহ এজনে সেই হাতখন সেই জেগাত হাতটো চুইছে আৰু তাৰপিছতে আমি যদি তেওঁ হাতখন দি দিয়ে এই ক্ষেত্ৰত তেওঁ চকুত আৰু হাতখন যদি তেওঁ নোধোৱাকৈ চকুত দি দিয়ে তেতিয়া তেওঁলৈ সংক্ৰমিত হোৱাৰ সম্ভাৱনা থাকে হয় গতিকে আপোনাৰ বোধেৰে আমি সচেতন হৈ থাকিয়ে এই ৰোগ চকুৰ জ্বৰ চকুৰ আই ফ্লু চকুৰ ৰোগ আমি প্ৰতিৰোধ কৰিব পাৰোঁ নিশ্চয় আপুনি আমাক সময় দিলে পুনৰ আপোনালৈ ধন্যবাদ জনাই আমাৰ আজিৰ অনুষ্ঠানৰ সামৰণি মাৰিলোঁ থেংক ইউ চলন্তিকা শুনিলে আজিৰ অনুষ্ঠানত নগাঁও চিকিৎসা মহাবিদ্যালয় হাস্পতালৰ অধীক্ষক তথা চকুৰোগ বিশেষজ্ঞ ডাক্তৰ কবীন্দ্ৰনাথ শৰ্মাৰ সৈতে হোৱা সাক্ষাৎকাৰটি শুনিলে সাক্ষাৎ গ্ৰহণ আৰু অনুষ্ঠানটিৰ প্ৰযোজনা মানস প্ৰতিম শৰ্মাৰ সহযোগিতা আগবঢ়ালে অপূৰ্ব মালীয়ে পৰৱৰ্তী চলন্তিকা শুনিবলৈ পাব অহা সপ্তাহৰ আজিৰ একে সময়তে নমস্কাৰ।